এতিয়া প্ৰেম ভক্তিৰ যেটো লক্ষণ বা প্ৰেম ভক্তিৰ যেটো মহিমা, এই সম্পৰ্কত নবসিদ্ধই নিমি ৰজাক সুন্দৰভাৱে উপমাৰ যোগেদি বুজাবৰ প্ৰয়াস কৰিছে আৰু কৈছে, ইটো শংকা মনত নানিবা কদাচিত। হে ৰজা, নামে একে জন্মতে যে জীৱক উদ্ধাৰ কৰিব পাৰে, এইটো তুমি মনত কেতিয়াও শংকা ভাৱ নানিবা। শুনিও কত নামৰ মহিমা বিপৰীত, নামৰ এটা বিপৰীত মহিমা আছে, এই বিষয়ে তুমি শুনা। ইটো হৰি নাম ধৰ্ম মহা গুহ্যতম, অতি গুহ্যৰো গুহ্য, পৰম গুহ্য এই নামৰ মহিমা। ইহাতো বিশ্বাস যাৰ সেহি নৰোত্তম, নামৰ ওপৰত যাৰ সুদৃঢ় বিশ্বাস থাকিব সেইজনেই হ'ল নৰৰ ভিতৰত উত্তম। ভজে মাধৱক নাম স্মৰে সৰ্বক্ষণ, একদাই সিজে তাৰো তিনি প্ৰয়োজন। ভগৱন্তৰ চৰণত যি ভজনা কৰিব, সেই ভজনাৰ জৰিয়তে তিনিটা কাৰ্য একেলগে সিদ্ধ হয়। প্ৰথমে উপজয় প্ৰেম লক্ষণা ভকতি, যে ভগৱন্তত ভক্তি সাধন কৰিলে প্ৰথমতে আমাৰ মনলৈ প্ৰেম ভক্তিৰ লক্ষণ জাগৃত হয়। গৃহ শৰীৰটো পাছে মিলে বিৰকতি, আৰু আমাৰ দেহ ইন্দ্ৰিয়বিলাকৰ প্ৰতি আমাৰ মোহ শূন্য হৈ আহিব, মোহগ্ৰস্তৰ পৰা মুক্ত হৈ আহিব। প্ৰেমৰ আস্পদ কৃষ্ণ স্ফূৰ্তি মূৰ্তি স্ফূৰ্তি হয় আৰু পৰম আনন্দৰ অধিকাৰী হয়। অৰ্থাৎ ভগৱন্তৰ গুণনাম ল'লে, ভক্তি সাধন কৰিলে আমাৰ তিনিটা কাৰ্য একেলগে সাধন হয়। উপজয় পুণ্য, পাপ হুৱে দূৰ, মিলে মহামুখ্য সুখ প্ৰচুৰ। প্ৰথমতে আমাৰ পুণ্য উপাৰ্জন হয় আৰু পাপবিলাক নাইকিয়া হৈ যায়, আৰু পৰম আনন্দই আমাৰ মনত প্ৰভাৱ বিস্তাৰ কৰে। এই তিনিটা কাৰ্য নামে আমাৰ জীৱনলৈ নমাই আনে। আতিশয় ক্ষুধাত ভোজন্তে যেন মতে, সিজে তিনি প্ৰয়োজন প্ৰত্যেক গ্ৰাসতে। আৰু লগতে উপমা দিছে, নিমি ৰজাক কৈছে যে এজন ক্ষুধাতুৰ মানুহে যেতিয়া অন্ন ভোজন কৰে, প্ৰতিটো গ্ৰহাতে তেওঁ তিনিটা কাৰ্য সিদ্ধি হয়। কেনেকৈ? হুৱে তুষ্ট, দেহ পুষ্ট, ক্ষুধা গুচি যায়। প্ৰথম গৰা অন্ন খোৱাৰ লগে লগে সন্তুষ্টি আহে আৰু দেহ পুষ্ট হয় আৰু ক্ষুধা লাহে লাহে আঁতৰি গুচি যায়। প্ৰেম ভকতিৰ ৰাজা শুনা অভিপ্ৰায়, প্ৰেম ভকতিৰ এই অভিপ্ৰায় তুমি শুনা। অল্প ভকতিত হৈ প্ৰেম অতি পুষ্ট, যে অলপ ভকতি কৰিলেই প্ৰেম পুষ্ট হৈ আমি আগবাঢ়ি যাব পাৰোঁ। কিঞ্চিত ভোজনে যেনে কিছুমানৰ তুষ্ট, কম পৰিমাণৰ খালে যেনেকৈ কম ভোক গুচে, ঠিক তেনেকৈ অল্প ভকতিত আমাৰ অলপ হ'লেও প্ৰেম ভকতি জাগৃত হয়। উপজে পৰম প্ৰেম একান্ত ভজনে, আৰু যেতিয়া আমি একান্তভাৱে ভজনা কৰিম তেতিয়া আমাৰ প্ৰেম ভাৱ জাগৃত হ'ব। মিলে মহাতুষ্ট যেন প্ৰচুৰ ভোজনে, আৰু বেছি খালে যেনেকৈ আমাৰ বেছি সন্তুষ্টি আহে বা ভোগ গুচে, তেনেকৈ আমি বেছি গভীৰভাৱে মানে গূঢ়ভাৱে বা আমি অতি শ্ৰদ্ধাৰে যিমানেই ঈশ্বৰক ভজনা কৰিম সিমানেই আমাৰ সন্তুষ্টিটো বেছিকৈ বাঢ়ি যাব। প্ৰেমভাৱে এহিমতে একান্ত ভজনে পৰম প্ৰসাদ পাৱে মাধৱত হন্তে। এইধৰণে ভগৱন্তত শ্ৰদ্ধাভাৱে ভকতি কৰাৰ লগে লগে ভগৱন্তৰ পৰা আমাৰ জীৱনলৈ কৃপা আহে। বিৰকতি ভকতি ঈশ্বৰৰ মহাজ্ঞান, যে ঈশ্বৰৰ জ্ঞান যেতিয়া আমাৰ আহিব, আমাৰ বিষয় বিৰগতি তেতিয়া আমাৰ মনলৈ আহিব। উপজয় ভকতে প্ৰেমে পাৱে আপুনি প্ৰমাণ, যে এই প্ৰেম ভকতিয়ে আমাৰ মনত কেনেকৈ প্ৰভাৱ পেলাইছে আমাৰ প্ৰত্যেকে নিজেই প্ৰমাণ পাব। কেনেকৈ? যে আমাৰ ঈশ্বৰৰ কথা শ্ৰৱণ কীৰ্তন, ঈশ্বৰক ভজনা কৰাৰ লগে লগে আমাৰ পূৰ্বৰ দৰে আমাৰ যিটো বিষয়ৰ আসক্তি ভাৱ, সেইটো আমাৰ কমি গৈছেনে নাই, এইটো নিজে নিজে প্ৰমাণ পাব। আমাৰ মায়াৰ ভাৱবিলাক, বিষয়ৰ আসক্তি ভাৱবিলাক ক্ৰমাগতভাৱে আমাৰ মনৰ পৰা আঁতৰি আঁতৰি গুচি যাব। যিটো বস্তুত তেওঁ পূৰ্বৰ অতি মোহ আছিল, সেই বস্তুটো যে মিছা, এই কথাটো প্ৰেম ভক্তিয়ে বা ভগৱন্তত ভক্তি কৰা কথাই আমাক মনলৈ জাগৰণ আনি দিব। যে পুত্ৰৰ দ্বাৰা গৃহবাস এৰা আত অভিলাষ, সবে সপোনৰ নিধি প্ৰায়, যত দেখা ধন ধান যেতিক্ষণে যাইবে প্ৰাণ, সঙ্গে একো ৰটিও নাযায়। অৰ্থাৎ আমি যিবিলাক বস্তুক প্ৰকৃত সঁচা বস্তু বুলি ভাবি যিবিলাকত আমি আসক্ত হৈ থাকোঁ, আমাৰ ভাগৱত ভক্তি ধৰ্মই বা ঈশ্বৰৰ ভজনাই আমাক কৈ দিব কি বুলি, যে তোমাৰ এই পুত্ৰৰ দ্বাৰা গৃহবাস এই সকলোবিলাক অসাৰ, আজি আছে কাললৈ নাই, মৃত্যুৰ পিছত তোমাৰ লগত ইয়াৰ এৰটিও নাযাব। গতিকে এইটো এটা সোণৰ হিচাপ। ৰটি হৈছে আগৰ দিনত ষোল্ল চৰটিয়ে এক অনা, 16 অনা এভৰি বা এতোলা। আমাৰ আইসকলৰ ডিঙিয়ে কাণে হাতে নাকে কেইবা তোলাও সোণৰ অলংকাৰ পৰিধান কৰে, কিন্তু মৃত্যুৰ সময়ত আমাৰ বহুত দিন পৰিধান কৰি আছিলে বুলি ইয়াৰে দুৰটিমান লৈ যোৱা বুলি পেলাই দি নপঠায়, সকলোবিলাক খুলি ৰাখিব। গতিকে যিবোৰ বস্তু আমি যাবৰ সময়ত এৰটিও নিব নোৱাৰোঁ, সেই বস্তুৰ প্ৰতি আমাৰ কৃষ্ণ ভক্তিয়ে মোহটো কমাই দিব বা নাইকিয়া কৰি দিব। এইটোৱে হৈছে ভকতিৰ লক্ষণ, আৰু এইটো আমি নিজে নিজে প্ৰমাণ পাম। যেনে আমাৰ ঈশ্বৰৰ কথা শুনা, ঈশ্বৰৰ কথা কোৱাৰ পৰা আমাৰ আগতকৈ খং, ৰাগ, ঈৰ্ষা, হিংসা, কুৰ্চুত, কপট, পৰ নিন্দা, পৰচৰ্চা ভাববিলাক আমাৰ মনৰ পৰা আঁতৰি গৈছেনে নাই? যদি আঁতৰি গৈছে, তেতিয়াহ'লে আমাক ভকতিয়ে ক্ৰিয়া কৰিছে বুলি আমি উপলব্ধি কৰিব লাগিব। হুৱৈ চিত্ত শান্ত গোচৈ বিষয় ব্যাকুল, কদাচিতো নেৰৈ আৰু কৃষ্ণ পাদমূল। আমাৰ চিত্ত শান্ত হৈ যাব আৰু বিষয় ব্যাকুলতাটো মনৰ পৰা আঁতৰি যাব, আৰু সদায়ে ভগৱন্তৰ কৃষ্ণৰ গুণ নাম ল'বৰ কাৰণে, গাবৰ কাৰণে, শুনিবৰ কাৰণে অনুৰাগটো বাঢ়ি যাব। বেদশিৰো ৰত্নে কহে ইহাক সম্প্ৰতি, বেদশিৰো ৰত্ন ভাগৱতে এই কথাকে আমাক কৈছে, কৈলো ভাগৱত ধৰ্ম তোমাতো নিৰপতি। এয়াই হৈছে ভাগৱত ধৰ্মৰ মানে বিপৰীত মহিমা। এয়া কথা তোমাৰ আগত ক'লোঁ। এইখিনিকে আমাক পদে কৈছে, নিমিৰজাই নৱসিদ্ধৰ কবিসিদ্ধৰ শ্ৰীমুখেদি ভক্তি ধৰ্ম যি লক্ষণ বা ভগৱন্তক ভজনা কৰাৰ যিটো লাভালাভ, এই সম্পৰ্কে শুনাৰ পিছত তেওঁ পুনৰ উত্তৰ দিছে, হেন শুনি নিমি দুনাই দিলন্ত উত্তৰ কহিও লক্ষণ আৱে মহাভকতৰ। যে এতিয়া তোমালোকে মোক মহাভকতৰ লক্ষণ সম্পৰ্কে কোৱা। ভকতৰ কোন ধৰ্ম কিবা প্ৰৱৰ্তন, কোনোবা স্বভাৱে ভক্তে কি বোলে বচন। যে ভকতৰ ধৰ্ম কি, তেওঁৰ আচৰণ কেনেকুৱা, তেওঁৰ স্বভাৱ কি, আৰু ভকতে কেনেধৰণে বাক্য কয়। জানিবাক চাওঁ চিহ্ন মহাভকতৰ, শুনি কবি সিদ্ধে দিলা তাহাৰ উত্তৰ। মই মহাভকতৰ লক্ষণৰ বিষয়ে জানিব বিচাৰোঁ এই বুলি কোৱাত কবি সিদ্ধই পুনৰ নিমিৰজাক উত্তৰ দিছে, হৰিক মনত স্মৰি বুলন্ত ৰাজাক ভকতৰ জীৱা ধৰ্ম শুনা কহোঁতাক। ভগৱন্তক চিন্তা কৰি তেওঁ নিমিৰজাক কৈছে যে মহাভকতৰ যি লক্ষণ বা ধৰ্ম আচৰণ মই তোমাক কওঁ শুনা। ঈশ্বৰত দেখে যিটো সমস্তে প্ৰাণীক, যে মহাভকতৰ লক্ষণ হৈছে যে সকলো প্ৰাণীতে তেওঁ ঈশ্বৰক দেখা পায়। প্ৰাণী সমস্তটো দেখে ঈশ্বৰৰ মূৰ্তিক, আৰু প্ৰাণী সমস্তটো তেওঁ ঈশ্বৰৰ মূৰ্তি দৰ্শন কৰে। সকলো প্ৰাণীতে ঈশ্বৰক দেখে, আৰু প্ৰাণী সমস্তটো ঈশ্বৰৰ মূৰ্তিটো তেওঁ দেখা পায়। সমস্তে ঐশ্বৰ্য ব্যাপী আছে জগতত, হেন যিটো দেখে সিটো মহাভাগৱত। যে সমস্ততে ঐশ্বৰ্যৰূপে যিজনে ব্যাপ্তমান হৈ আছে, এই কথাটো যাৰ অনুভৱ হ'ব, সেইজনকেই মহাভাগৱত হিচাপে গণ্য কৰিছে। একান্তে কৰন্ত প্ৰেম যিটো ঈশ্বৰত, মিত্ৰতা আচৰে হৰি ভকত শবত। যে একান্তভাৱে যি প্ৰেম ভক্তি ঈশ্বৰত মানে আচৰণ কৰে, আৰু ভকতসকলক যি মিত্ৰভাৱে আচৰণ কৰে। অজ্ঞক কৰুণা ক্ষমা কৰে বিপক্ষত, আৰু অজ্ঞজনক যি মৰম কৰে, আৰু বিপক্ষজনক যি ক্ষমা কৰে, এয়াই হৈছে মহাভকতৰ লক্ষণ। অৰ্থাৎ মহাভকতে আচৰণ কৰিব জানে। সেইকাৰণে যি সমাজত আচৰণ কৰিব জানে, সি শত্ৰুশূন্যভাৱে আমাৰ সমাজত বিচৰণ কৰিব পাৰে বুলি ভাগৱতে উল্লেখ কৰিছে। যে আমাৰ আচৰণটো কেনেকুৱা হ'ব লাগে, সমানত মৈত্ৰী উত্তমত শতকাৰ দৰিদ্ৰটো দয়া কৰবে বাৰম্বাৰ। অৰ্থাৎ আমি বয়োজ্যেষ্ঠ বা জ্ঞানজ্যেষ্ঠজনক সন্মান কৰিবলৈ শিকিব লাগে বা জানিব লাগে, সমবয়সৰজনক বন্ধু ব্যৱহাৰ কৰিব লাগে আৰু আমাতকৈ হীন বা নিচজনক আমি মৰমৰ চকুৰে চাব লাগে। এই তিনিটা গুণ যাৰ থাকে সেইজন শত্ৰুশূন্যভাৱে সমাজত বিচৰণ কৰিব পাৰে আৰু সেইজন সেইটোৱে হৈছে ভকতৰ সুন্দৰ লক্ষণ। এতিয়া নোপজে ভক্তক, মান্য নকৰে প্ৰাণীক, একে প্ৰতিমাত্ৰ মাত্ৰ আৰাধে হৰিক, সেইজন জানিবাহা প্ৰাকৃত ভকত, আৰোহ হৈ আছে তেওঁ ভক্তিৰ পথত। এতিয়া কিছুমান আমাৰ সমাজত মানুহ আছে যে নোপজে ভক্তক, মান্য নকৰে প্ৰাণীক, যে ভকতৰ প্ৰতি শ্ৰদ্ধা নাই আৰু প্ৰাণী সমস্তকো মান্যতা নিদিয়ে, কিন্তু কোনো প্ৰতিমা বা মূৰ্তি বা ফটোত তেওঁলোকে ঈশ্বৰক আৰাধনা কৰে। এতিয়া সেইজন লোকৰ প্ৰতি আমি কেনেকুৱা আচৰণ কৰিব লাগিব? আমাৰ ভাগৱতে কৈছে যে কোনোবাই যদি ভক্তৰ প্ৰতি শ্ৰদ্ধা ভক্তি নকৰে, প্ৰাণীক যদি দয়া মৰম নকৰে, অথচ তেওঁ কোনো মূৰ্তি বা প্ৰতিমা বা কোনো ফটোত যদি ঈশ্বৰক উপাসনা কৰে, তেতিয়াহ'লে সেইজন জানিবাহা প্ৰাকৃত ভকত। যে সেইজন কোনটো লক্ষণত আছে? প্ৰাকৃত ভকতৰ লক্ষণত আছে। আৰোহ হৈ আছে তেওঁ ভক্তিৰ পথত, তেওঁ ভক্তিৰ পথত আগবাঢ়ি আছে। এই কথাটো আমি উপলব্ধি কৰিব লাগিব। কোনোবাই ফটো এখনত ধূপ জ্বলাই পেলাই উপাসনা কৰিলে বুলিয়েই, কোনোবাই মাটিৰ মূৰ্তি বা তামৰ মূৰ্তি বা কোনো শিলৰ মূৰ্তিত ধূপ জ্বলাই উপাসনা কৰিলেই আমি নিন্দা কৰিব নাপায় বুলি কৈছে। নিন্দা কৰিব নালাগে, কিয়নো তেওঁ আচলতে ভক্তিটো ক'ত কৰিব লাগে সেই কথাটো নজনাৰ কাৰণে তেওঁ ফটো বা কোনো শিলৰ মূৰ্তি বা মাটিৰ মূৰ্তি বা কোনো প্ৰতিমাতে হয়তো তেওঁ ধূপ জ্বলাই উপাসনা কৰিছে। অৰ্থাৎ তেওঁৰো ঈশ্বৰৰ প্ৰতি ভক্তিভাৱ আছে, কিন্তু তেওঁ আৰোহ অৱস্থাত আছে, তেওঁ আগবাঢ়ি গৈ আছে। অনুক্ৰমে উত্তম হৈবেক সিউজন, এদিন কিন্তু সি যদি সৎ সংগ পায়, সাধুৰ সংগ পায়, ভক্তৰ সংগ পায়, দৈৱবশে যদি সাধুৰ সংগ পায়, নিশ্চে জানা তাহাৰ স্বভাৱ দূৰ হয়। আজিৰ দৰে ভক্ত সমাজ বা সাধুৰ সমাজত যদি ভাগৱত শ্ৰৱণ কৰে, তেতিয়াহ'লে তেওঁৰ সেই স্বভাৱটোৰ পৰিৱৰ্তন হৈ যাব। একোমতে নোহে জানা নিন্দাৰ ভাজন, গতিকে তেওঁক আমি কেতিয়াও নিন্দা কৰিব নালাগে। এয়া হৈছে ভাগৱতৰ মত। ত্ৰিবিধ ভকত এহি কহিলোঁ নিৰপতি, এই তিনিজন ভকতৰ কথা তোমাক মই ক'লোঁ। তাসম্বাৰ চিহ্ন আৰু শুনিও সম্প্ৰতি, তেওঁলোকৰ মানে চিহ্ন বা তেওঁলোকৰ আচৰণ সম্পৰ্কেও শুনা। এইখিনিলৈকে আমাক কৈছে। ইয়াৰ পৰৱৰ্তী পদৰ যোগেদি আমাক কি কওঁ আমি আকৌ পুনৰ পদৰ পদে আলোচনা কৰিম। কিছু এতিয়া কবি সিদ্ধই নিমি ৰজাক তিনিজন ভকতৰ লক্ষণ ক'বলৈ গৈ কৈছে, শুনা সাৱধানে আৱে ইক্ষাকু নন্দন, কহোঁ আৰু মহাভাগৱতৰ লক্ষণ। যে মহাভাগৱত অৰ্থাৎ মহাভকত বা উত্তম ভকতৰ লক্ষণ তোমাক কওঁ শুনা। কৃষ্ণকেহে চিন্তে যিটো নবাঞ্চে বিষয়, দেখন্ত বিষ্ণুৰ মায়াত জগত নিশ্চয়। অৰ্থাৎ একান্ত যিসকল উত্তম ভকত তেওঁলোকে কেৱল কৃষ্ণৰ চিন্তাৰ বাদে বিষয়ৰ চিন্তাত মনোযোগ নিদিয়ে। কিয়? বিষয়বিলাক অনিত্য, অশাশ্বত, আজি আছে কালিলৈ নাই। গতিকে আজি আছে কালিলৈ নথকা বিষয়ৰ ওপৰত মহাভক্ত বা উত্তম ভকতসকল ব্যস্ত নাথাকে বা আকৰ্ষিত হৈ নাথাকে, আসক্ত হৈ নাথাকে। তেওঁলোকে কেৱল মাত্ৰ এক ঈশ্বৰকেই চিন্তা ভাৱনা কৰে। দেখন্ত বিষ্ণুৰ মায়া জগত নিশেষ। আৰু এই গোটেই জগতখন যে বিষ্ণুৰ মায়া, মায়া মানে মা পদে নেতিবাচক নাই, ইয়া পদে ইতিবাচক আছে। অৰ্থাৎ যিটো বস্তু আজি আছে কালিলৈ নাই, সেইটোৱেই মায়া। গতিকে জগতখন মায়া, জগত মিথ্যা। এই দেখা জগতখন মিছা বুলি কৈছে বেদে, জগত মিথ্যা, ব্ৰহ্ম সত্য, ব্ৰহ্মহে সত্য। এতিয়া মহাভাগৱতৰ যিটো লক্ষণ সেই সম্পৰ্কে কৈছে, যে মহাভকতে বা উত্তম ভকতে কেতিয়াও এই বিনাশী সম্পদৰ মায়া মোহত মনটো আসক্ত কৰি নাৰাখে। তেওঁলোকে কেৱল যিটো শাশ্বত সনাতন যিটো সত্য তাৰ প্ৰতিহে তেওঁলোক ধাবিত হয়। গতিকে তেওঁলোকে সদায় কৃষ্ণক চিন্তা কৰে আৰু বিষয়ৰ প্ৰতি আসক্ত শূন্য হয়। আৰু এই গোটেই জগতখন দেখি থকা জগতখন যে বিষ্ণুৰ মায়া, এই কথা তেওঁলোকে উপলব্ধি কৰে। অৰ্থাৎ জগতখন মিথ্যা, ব্ৰহ্ম সত্য, ব্ৰহ্মহে সঁচা। এই ব্ৰহ্ম কি? জীৱ ব্ৰহ্ম এব কেৱলম, জীৱই ব্ৰহ্ম, ই শাশ্বত ই সনাতন। এই কথা তেওঁলোকে উপলব্ধি কৰে। নকৰে আক্ৰোশ দেশ কিঞ্চিতো মনত, তেওঁলোকে কোনো বিষয়ক লৈ আক্ৰোশ দেশ মনত ভাৱ নলয়। সেইজন জানিবা উত্তম ভাগৱত, সেইজনকে আমি উত্তম ভাগৱত বা উত্তম ভকত বুলি গণ্য কৰিব লাগিব। জনম মৰণ ক্ষুধা তৃষ্ণা ভৱ মৰ্ম দেহ প্ৰাণ বুদ্ধি মন ইন্দ্ৰিয়ৰ ধৰ্ম। যে জনম মৰণ ক্ষুধা তৃষ্ণা ভয় মৰ্ম এই সকলোবিলাক দেহৰহে ধৰ্ম, আত্মাৰ নহয়। ই ইন্দ্ৰিয়ৰ ধৰ্ম, ই হ'ব সংসাৰৰ ধৰ্ম জানয় সতত। যে এইবোৰ সংসাৰ ধৰ্ম, এই কথাটো মহাভকতে বা উত্তম ভকতে জানে। নোহে বিমোহিত চিত্ত কদাচিত তাত। এইবিলাক বাহ্যিক ধন ঐশ্বৰ্য সম্পত্তি দে গে মন এইবিলাকত তেওঁলোক আসক্ত হৈ নাথাকে। ঈশ্বৰৰ ধ্যান মাত্ৰ কৰন্ত সাক্ষাৎ, তেওঁলোকে সদায় ঈশ্বৰক একান্ত মনে ধ্যান কৰে। জানিবা নিৰ্পদীষিতো উত্তম ভকত। এই গুণবিশিষ্ট ব্যক্তিসকলক উত্তম ভকত হিচাপে ভাগৱতে চিহ্নিত কৰিছে। একে মাধৱতে মাত্ৰ কৰিলে আশ্ৰয়, কাম্য কৰ্ম বাসনাকো তেজিলে হৃদয়। যে কামনা বাসনাবিলাক হৃদয়ৰ পৰা আঁতৰাই দিয়ে আৰু এক ঈশ্বৰত মাত্ৰ ধ্যান কৰে। এক দেও এক সেও একবিনে নাই কেও, এক ভগৱন্তৰ বিনে তেওঁলোকে আনৰ চিন্তা নকৰে। হৰিৰ চৰণ মনে নচাৰে সতত, সেইজন জানিবা উত্তম ভাগৱত। যে যিজনে সদায় এক ঈশ্বৰক চিন্তা কৰি থাকে সেইজনেই হৈছে মহা ভাগৱত বা মহাভকত বা উত্তম ভকত। সন্তৰ সংগত সদা হৰিক সেৱই, জানিবা নিৰপতি সেহি জন মহাশয়। গতিকে সেইজনে সদায় সাধুৰ সংগত, মানে সদায় ঈশ্বৰক সেৱা ভক্তি কৰে। আৰু তেনে গুণবিশিষ্ট ব্যক্তিজনেই তুমি উত্তম ভকত বুলি গণ্য কৰিবা। কাম্য কৰ্ম দেশ মোহ হৰিষ ৰহিত, হুয়া ফুৰে নিতান্ত কৃষ্ণত দিয়া চিত্ত। তেওঁ কাম্য কৰ্ম বাসনা এইবিলাকক এৰি একমাত্ৰ ভগৱন্তৰ গুণ নামতেই সদায় চিত্তটো অৰ্পণ কৰি ৰাখে। এইটোকেই হৈছে এইসকলক উত্তম ভকত হিচাপে চিনাকি কৰি দিছে। ইয়াৰ পিছত পৰৱৰ্তী পদে কি ক'ব আমি আলোচনা কৰিম। কৃষ্ণ নিমিৰজাই কৰা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ মহাভকতৰ বা উত্তম ভকতৰ লক্ষণ সম্পৰ্কে কবি সিদ্ধই অতি গুৰুত্বপূৰ্ণ তথ্য, অতি গুৰুত্বপূৰ্ণ কথা এই পদৰ মাজেদি আমাক দাঙি ধৰিব বিচাৰিছে। আমি প্ৰতিটো কথাৰ ওপৰত যাতে আমাৰ গুৰুত্বতা আমি অৰ্পণ কৰিব পাৰোঁ বা গুৰুত্ব দিব পাৰোঁ, তাৰ প্ৰতি আমি প্ৰত্যেকেই যত্নপৰ হ'ব লাগিব। এতিয়া মহাভকতৰ যিটো স্বভাৱ বা আচৰণ সেই সম্পৰ্কে পদৰ মাজেদি কৈছে যে হৰি কথা তেজীয়া আনত নেদে মন। যিসকল মহাভকত বা পৰম ভকত বা উত্তম ভকত তেওঁলোকে সাংসাৰিক জীৱনত কৰ্মৰাজিৰ মাজত ঘূৰি ফুৰিলেও তেওঁলোকে হৰি কথা বিনে আন কথাত মনোযোগ নিদিয়ে। কৈলো ভকতৰ ৰাজা যেন প্ৰৱৰ্তন, এয়া হৈছে ভকতৰ স্বভাৱ। কুল কৰ্ম বনাশ্ৰম আদি ধৰ্ম যত, উত্তম বুলিয়া গৰ্ব নোপজে দেহত। যে কুল ধৰ্ম বনাশ্ৰম ধৰ্ম এইবিলাকৰ ওপৰত বা উত্তম জাতি দেহ এইবিলাকত তেওঁলোকৰ কোনো প্ৰকাৰৰ গৰ্ব অনুভৱ নহয়। অৰ্থাৎ ধন ধান ঐশ্বৰ্য সম্পত্তি বিদ্যা এই সকলোবিলাক হ'লেও মহাভকতে কেতিয়াও এইবিলাক বিনাশী সম্পদৰ লৈ গৰ্ব অনুভৱ নকৰে। অভিমান শূন্য হুয়া হৰিক ভজয়। যেতিয়ালৈকে আমাৰ বিনাশী সম্পদৰ মায়ামোহৰ অভিমান আমাৰ মনৰ পৰা আঁতৰ কৰিব নোৱাৰিম, তেতিয়ালৈকে আমি ঈশ্বৰক শুদ্ধভাৱে ভক্তি কৰিব নোৱাৰিম। এইটো ভাগৱতে আমাক দেখুৱাইছে যে কোনোবাই যদি শুদ্ধভাৱে ভগৱন্তক ভজিব বিচাৰে, তেতিয়াহ'লে আমাৰ জাতি, বিদ্যা, ধন, ঐশ্বৰ্য মানে সুন্দৰত্ব আৰু যৌৱনত্ব, এই সকলোবিলাক অভিমান, যিবিলাক অভিমানে আমাক ভক্তিৰ পথৰ পৰা বিৰত কৰে, সেইবিলাকক লৈ তেওঁলোকে গৰ্ব অনুভৱ নকৰে। অৰ্থাৎ আমাৰ বেদত পাঁচটা অভিমানে আমাক ভক্তিৰ পথৰ পৰা বিৰত কৰি ৰাখে বুলি উল্লেখ কৰিছে। কি কি? জাতি, বিদ্যা, মহতঞ্চ, ৰূপ, যৌৱনম এব চ যত তৎ স্তুতি বৰ্ধেত পঞ্চতৈ ভক্তি কণ্টকঃ। এই পাঁচটা অভিমানে, অৰ্থাৎ মই উচ্চ জাতিৰ মানুহ, মই গাঁওখনৰ ভিতৰত বেছি বিদ্যাৱন্ত মানুহ, মই গাঁওখনৰ ভিতৰত বেছি ধনী মানুহ, মই গাঁওখনৰ বেছি শ্ৰীমন্ত বা সুন্দৰ মানুহ, আৰু মই যৌৱনপ্ৰাপ্ত, মোতকৈ আৰু কোনো নাই, এনেকুৱা বিষয়ক লৈ মহাভকতে কেতিয়াও অভিমান নকৰে। গতিকে অভিমান থকাজনে কেতিয়াও ঈশ্বৰক শুদ্ধভাৱে ভক্তি কৰিব নোৱাৰে। গতিকে অভিমানক শূন্য হুয়া হৰিক ভজয়। সকলো অভিমান দূৰ কৰি শুদ্ধভাৱে ভগৱন্তক ভজে, হৰিৰ পৰম প্ৰিয় সেইজন হয়। যাৰ অভিমান শূন্য হ'ব সেইজন ভগৱন্তৰ প্ৰিয় হ'ব। যাৰ অন্তৰত অভিমান থাকিব সেইজন কেতিয়াও ঈশ্বৰৰ প্ৰিয় হ'ব নোৱাৰে। গতিকে ভগৱন্তই অভিমান কৰা বা অহংকাৰজনক কেতিয়াও ভাল নাপায় বুলি ভাগৱতত উল্লেখ কৰিছে যে সমস্ত কৰ্মক মই কৰোঁ বুলি মানে অহংকাৰ বুলি তাক জানিবা আপোনে। এই সকলো কৰ্মবিলাক মোৰ দ্বাৰা কৰিছোঁ, মই কৰিছোঁ, মোৰ জ্ঞানৰ দ্বাৰা কৰিছোঁ, মোৰ শক্তিৰ দ্বাৰা কৰিছোঁ, এই ধৰণে মই কৰিছোঁ বুলি ভবা ভাৱনাটো যাৰ অন্তৰত থাকিব সেইটোৱে হৈছে অহংকাৰ। গতিকে ভকতৰ সৰ্বদোষ সহিবাক পাৰোঁ, দম্ভ দৰ্প অহংকাৰ সহিতে নপাৰোঁ। ভগৱন্তই সকলো দুখ সহ্য কৰিব পাৰে, কিন্তু গৰ্ব আৰু অহংকাৰটো সহিব নোৱাৰে। গতিকে আমি কোনো বিষয়ক লৈ, কোনো অভিজ্ঞতাক লৈ, কোনো জ্ঞানক লৈ, কোনো সম্পদক লৈ যাতে আমি গৰ্ব অহংকাৰ কৰিব লগা নহয়, তাৰ প্ৰতি আমি প্ৰত্যেকেই গুৰুত্ব দিব লাগিব। গতিকে এতিয়া অভিমান শূন্যজন ঈশ্বৰৰ পৰম প্ৰিয়। কহিলো নৃপতি যেন ভক্তৰ লক্ষণ, তাসম্বাৰ স্বভাৱ শুনিও এহিক্ষণ। মই তোমাক এতিয়া ভক্তৰ যিখিনি লক্ষণ অৱগত কৰিলোঁ, এতিয়া তুমি তেওঁলোকৰ স্বভাৱৰ সম্পৰ্কে শুনা। নকৰে আপোন পৰ বুদ্ধি ধন বিতে, সমস্তৰে একে আত্মা জানে যিটো চিত্তে। অৰ্থাৎ আমি পাৰ্থিৱ জগতখনত কাকো আপোন পৰ ভাৱ ল'ব নালাগে। গতিকে আপোন পৰ ভাৱ লোৱাজন কেতিয়াও ঈশ্বৰৰ প্ৰিয় হ'ব নোৱাৰে। গতিকে আপোন পৰ ভাৱটো বিনাশী। অৰ্থাৎ আমি আপোন পৰটো কিহৰ ওপৰত কওঁ? দেহৰ ওপৰত কওঁ। এইজন মোৰ আপোন মানুহ, এইজন মোৰ কোনো আপোন নহয় বা এওঁ মোৰ পৰ। এইটো দেহৰ ধৰ্মহে। আত্মাৰ ধৰ্মত আপোন পৰ নাই। গতিকে আত্মা সৰ্বত্ৰতে সম, এই ভাৱনাটো আমি জগাই তুলিব লাগিব। গতিকে আৰু পাৰ্থিৱ বিনাশী ধন ঐশ্বৰ্য সম্পত্তিক লৈ অভিমান কৰিব নালাগিব। গতিকে আমি সকলো এক ঈশ্বৰৰ অংশ, তোমাৰে সেই অংশ আমি যত জীৱ যাক। তোমাৰ মায়াই প্ৰভু বান্ধিলে আমাক, তেওঁৰ মায়াই পাই আপোন পৰ ছোট বৰ উচ্চ নিচ ধনী দুখীয়া এইবিলাক আমি ভাগ কৰি পেলাইছোঁ। গতিকে আমি ভগৱন্তৰ ওচৰত দাবী কৰিব লাগিব কি বুলি? দিওঁ উপদেশ ভজো তোমাৰ চৰণে, কৰ্মৰ বন্ধন সিন্ধু শ্ৰৱণ কীৰ্তনে। যে তুমি মোক কৃপা কৰি শ্ৰৱণ কীৰ্তন ভক্তি ধৰ্মৰ দ্বাৰা তোমাৰ মায়াৰ কৰ্মবন্ধৰ পৰা যাতে আমি নিজক মুক্ত কৰিব পাৰোঁ, এই কথা আমি ভগৱন্তৰ ওচৰত দাবী কৰিব লাগিব। সকলো লোকতে সমভাৱ নিৰূপম, চিনিবা নৃপতি সিটো ভকত উত্তম। সকলোকে যি আপোন বুলি ভাবিব পাৰে, একাত্মা বুলি ভাবিব পাৰে, সেইজনেই হৈছে উত্তম ভকত। মনত ৰাখিব, এক নিমিষাৰ্ধ যদি এৰে হৰিপদ, এতেকেহে মিলে আশী ত্ৰৈলোক্য সম্পদ। এই মহাভাগৱত যি এক ঈশ্বৰৰ বাদে অন্য চিন্তা নকৰে, পাৰ্থিৱ বিনাশী সম্পদৰ ওপৰত যাৰ কোনো মোহ নাই, তেনেকুৱা ভকতক যদি কোনোবাই কয় যে কি বুলি কয় যে এক নিমেষাৰ্ধ যদি এৰে হৰিপদ, তুমি যদি এক ক্ষণৰো আধা আধা সময়ো যদি এক ক্ষণো পূৰা নহয়, এক ক্ষণৰ সময়ৰ পৰিমাণ হ'ল 4 মিনিট, 4 মিনিটো নহয় 2 মিনিট সময়, 2 মিনিট সময় যদি তুমি ঈশ্বৰত ভক্তি নকৰা, তোমাৰ গোটেই তলৈকৰ সম্পত্তি তুমি মালিক হ'ব পাৰিবা। এইবুলি যদি এজন মহাভকতক কোনোবাই কয়, আমাৰ ভাগৱতে কি বুলি কৈছে, তথাপি ক্ষণাৰ্ধ নেৰে কৃষ্ণৰ চৰণ। একান্ত ভকতে বা পৰম ভকতে বা উত্তম ভকতে যে এক ক্ষণৰ আধা সময়ো যদি তুমি ঈশ্বৰৰ নাম নোলোৱাকৈ থাকিব পাৰা, তুমি ত্ৰৈলোক্য সম্পত্তিৰ মালিক হ'ব পাৰিবা। এইবুলি যদি কোনোবাই বক্তব্য ৰাখে, মহাভকতে পাৰ্থিৱ 3 ত্ৰৈলোক্য সম্পদৰ মোহত পৰি এক ক্ষণৰ আধাও তেওঁ হৰিনাম এৰিব নিবিচাৰে। কিন্তু আমাৰ নিচিনা মানুহক যদি ক'লেহেঁতেন তুমি এঘণ্টা ঈশ্বৰৰ নাম নল'লে তোমাৰ বহুত সম্পত্তি হ'ব, আমি এঘণ্টা নালাগে 2-3 ঘণ্টাও হয়তো ঈশ্বৰৰ নাম নোলোৱাকৈ বহি থাকিব পাৰিম, হয়নে বাৰু কথাটো? কাৰণ আমাৰ মনবিলাক পাৰ্থিৱ বিনাশী সম্পদৰ মোহত আসক্ত হৈ আছে। গতিকে যিবোৰ আমি লগত নিব নোৱাৰোঁ, যিবিলাক অনিত্য, সেইবিলাকৰ মোহৰ পৰা আমি লৈ যাব পৰা নিত্য যিটো সম্পদ, তাৰ প্ৰতি যাতে আমি মনটো সলনি কৰিব পাৰোঁ, এই কথা আমাক ভাগৱতে দিছে যে এতেকেষে মিলে আহি ত্ৰৈলোক্য সম্পদ, তথাপি ক্ষণাৰ্ধ নেৰে কৃষ্ণৰ চৰণ, সেহি মহাসাৰ জানি কৰন্ত স্মৰণ। এই সাৰ গৰ্ভতা কথা বুজি আমি যাতে ভগৱন্তক ভক্তি কৰিব পাৰোঁ, তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। ত্ৰৈলোক্য ঈশ্বৰ সবু মহানম্ৰভাৱে চিন্তে মাত্ৰ হৰিপদ আজিও নপাৱে। গতিকে ত্ৰৈলোক্যৰ ঈশ্বৰ ভগৱন্তক যাতে আমি নম্ৰভাৱে একান্ত চিত্তে আমি যাতে ভজনা কৰিব পাৰোঁ, তাৰ প্ৰতি আমি সদায় সচেতন হ'ব লাগিব। এতেকে জানিছে তুষ্য ত্ৰৈলোক্য সম্পত্তি, যে মহাভকতে ত্ৰৈলোক্য সম্পত্তিক তুষ্য জ্ঞান কৰে, কাৰণ এইবোৰ অনিত্য অস্বাত্ৰ। এহি বুলি নেৰে কৃষ্ণ চৰণে ভকতি, ত্ৰৈলোক্যৰ সম্পত্তি মায়ামোহত ভগৱন্তৰ নাম নেৰে। কিন্তু আমাৰ মনটো স্বাভাৱিকতে ভোগবাদ বস্তুবাদ। আমাক যদি কোনোবাই কয় তোমালোকে এই সদানন্দ প্ৰাথমিকৰ 7-দিনীয়া ভাগৱতৰ যদি এদিন উপস্থিত থাকিব পাৰা, তেতিয়াহ'লে প্ৰতিদিনে স্থানীয় MLA পুঁজিৰ পৰা দিয়া মানে 5-5 লক্ষ টকা সমবিতৰণ কৰা হ'ব ভাগৱত শুনিবলৈ অহাসকলক, আৰু যুৱক যুৱতীসকলক একোটাকৈ স্ক্ৰীন টাচ মোবাইল ফোনো উপহাৰ দিয়া হ'ব। এইবুলি যদি কেনেবাকৈ কোনোবাই ঘোষণা কৰে, তেতিয়াহ'লে আমাৰ ডেকা গাভৰু আহি ভাগৱত শুনাত ভৰি পৰিব। কাৰণ ভাগৱত শুনিবলৈ গ'লেই যদি এটা স্মাৰ্টফোন পায় বা এটা স্ক্ৰীন টাচ মোবাইল ফোন, দামী ফোন যদি পায়, আৰু 5 লাখ টকাৰ যদি সমভাগ ভাগৰ অংশীদাৰ হ'ব পাৰে, কোনে নহাকৈ থাকিব? যাৰ কাৰণে ব্যাসক নাৰদে কৈছিল, তুমি ভোগবাদী বস্তুবাদী মানুহক ভুল পথে পৰিচালিত কৰিলা। কেনেকৈ? নিৰন্তৰে পশুৰ লোৱাইলা তুমি প্ৰাণ, নাহি মন্দ কৰ্ম আৰু ইহাৰ সমান। তুমি নিৰন্তৰে পশু বলি দি ধৰ্ম আচৰণ কৰিবলৈ শিক্ষা দিলা। স্বভাৱে লম্পট বিষয় অত অনুৰাগ, স্বৰ্গ পাইব বুলি ৰংগে কাটে শংখ চাক। মানুহবিলাক স্বভাৱতে ভোগবাদী বস্তুবাদী, হাঁহ পাৰ ছাগলী বলি দিলেই স্বৰ্গ সুখ পাব বুলি তুমি যি ধৰ্ম আচৰণ দিলা, ধৰ্ম প্ৰৱৰ্তন কৰিলা, সকলো জঁপিয়াই পৰিল। ফলত কি হ'ল? সিজিল তোমাৰ ঋষি পৰম অন্যায়, নাহি সুস্থ চিত্ৰ তব সেহি অভিপ্ৰায়। তুমি যে মানুহক ভুল পথে পৰিচালিত কৰিলা, এইকাৰণে তোমাৰ পাপ সিদ্ধ হ'ল। এইকাৰণে তুমি এনেকৈ অসন্তুষ্টত জীৱন কটাব লগা হৈছে। তেতিয়া তেওঁ ক'লে উপায় এটা আছে, মোৰ উপদেশে কৰা ভাগৱত শাস্ত্ৰ, প্ৰচাৰক গোবিন্দৰ গুণ নাম মাত্ৰ। এতিয়া তুমি ভগৱন্তৰ গুণ নাম থকা এখন শাস্ত্ৰ প্ৰণয়ন কৰা, নহ'লে আৰু তোমাৰ গত্যন্তৰ নাই। হেন শুনি ব্যাসে কৰিলন্ত ধ্যান, হৃদয়তে কৃষ্ণক দেখিলা বিদ্যমান। লগে লগে নাৰদৰ পৰামৰ্শ শুনি তেওঁ ঈশ্বৰক ধ্যান কৰিলে আৰু হৃদয়তে দেখা পালে। কেনেকুৱা ৰূপত দেখা পালে? বাম পাশে মায়া দোষী নত ভক্তি মাও, দেখি ব্যাস ঋষিৰ ৰোমাঞ্চ ভৈল গাও। মায়ে বান্ধন্ত ভক্তি মাও মেলাৱন্ত, দুহান্ত মধ্যত আশা ভগৱন্ত। হৃদয়ত ভগৱন্তক কেনেকৈ দেখা পালে? এফালে বাওঁ আৰু এফালে সোঁ, গতিকে তাৰ মাজতে ভগৱন্ত আছে। অৰ্থাৎ আমাৰ প্ৰত্যেকৰ হৃদয়তে ভগৱন্ত আছে, কিন্তু পথ দুটা দিছে, এটা বাওঁ পথ, এটা সোঁ পথ, এটা আগম, এটা নিগম, এটা সকাম, এটা নিষ্কাম, এটা প্ৰবৃত্তি, এটা নিবৃত্তি। এই ধৰণে আমাক দুটা পথৰ মাজেদি ভগৱন্তই আমাক পৰিচালনা কৰি আছে। এতিয়া আমাৰ ভাগৱত শুনাৰ লক্ষ্য হ'ল যে আমি কোনটো পথেদি গ'লে আমাৰ জীৱনৰ সাৰ্থকতা হ'ব। তেতিয়া কৈছে বাম পাশে মায়া দোষী নত ভক্তি মাও, দেখি ব্যাস ঋষিৰ ৰোমাঞ্চ ভৈল গাও। কেনেকৈ দেখিলে? মায়ে বান্ধন্ত, ভক্তি মাও মেলাৱন্ত। মায়া বাওঁ পথে যদি যাওঁ, আগম পথে যদি যাওঁ, আমি এই সংসাৰ চক্ৰত বান্ধ খাই থাকিব লাগিব। গতিকে আমি সোঁ পথে যাব লাগিব, অৰ্থাৎ ভক্তি পথত যাব লাগিব। আজিৰ দৰে যদি ভক্তি পথত যদি আমি পৰৱৰ্তী জীৱন যদি আগুৱাই নিব পাৰোঁ, তেতিয়া আমাৰ জীৱই এই সংসাৰ চক্ৰত কেতিয়াও বান্ধ খাই থাকিব নালাগে, আমি পৰম গতিৰ অধিকাৰী হ'ব পাৰিম। এই তথ্য আমাক ভাগৱতে দিছে। গতিকে এইখিনি কথা আমি জানিবৰ কাৰণে, অৰ্থাৎ পাৰ্থিৱ যিবিলাক সম্পদ সেইবিলাক অনিত্য অস্থাচৰ, এতেকে জানিছে তুচ্ছ তলৈক সম্প্ৰতি, যে তলৈকৰ সকলো সম্পত্তি তুচ্ছ, আজি আছে কালিলৈ নাই, এইটো মানে বিনাশী। এহি বুলি নেৰে কৃষ্ণ চৰণে ভকতি, একান্ত ভকতে মানে পাৰ্থিৱ সম্পদৰ লোভত কৰি ভগৱন্তৰ নাম নেৰে, সকলো সময়তে যায়। আৰু ভাগৱত শ্ৰৱণ কৰাৰ লগে লগে আমি গতিপথটো নিৰ্ণয় কৰিব পাৰোঁ। গতিকে ভগৱন্তৰ সৃষ্টিত চব দুটা, এটা বাওঁ এটা সোঁ, এটা আন্ধাৰ এটা পোহৰ, এটা দিন এটা ৰাতি, এটা ভাল এটা বেয়া, এটা ভক্তি এটা মায়া। এতিয়া আমি কোনটো পথ ল'ব লাগিব? যে আমি সদায় ভক্তিৰ পথটো ল'ব লাগিব, পোহৰৰ পথটো আমি বাছি ল'ব লাগিব, তেতিয়াহ'লে আমাৰ জন্ম ধৰাৰ সাৰ্থকতা হ'ব। এই সংসাৰলৈকে আমি সত্যযুগ নমাই আনিব পাৰিম। কেনেকৈ? যে দূৰৱ ভৈল কাম ক্ৰোধ লোভ মোহ ছয়, জানিবা তেখনে ভৈলে সত্যৰ উদয়। আমি ভাগৱত শ্ৰৱণ কীৰ্তন কৰি আমাৰ মনৰ পৰা কাম ক্ৰোধ লোভ মোহ এই বেয়া ভাৱবোৰ যিদিনাখন আমি মনৰ পৰা আঁতৰাই দিম, সেইদিনাখন আমি প্ৰত্যেকেই সত্যযুগৰ একোজন পাৰিষদ ৰূপে গণ্য হৈ যাম। মনত ৰাখিব কথাটো। আৰু যি মুহূৰ্ততে আমাৰ বেয়া কামৰ প্ৰতি মনটো ধাবিত হ'ব, পাপৰ কৰ্মক লাগি মন যায়ী তলি, জানিবা তেখনে আহি পাইলে পাপী কলি। তেতিয়া আমাৰ মনলৈ কলি সোমাল বুলি আমি গণ্য কৰিব লাগিব। আমাৰ মনটো যি মুহূৰ্তত বেয়া ফালে ধাৱমান হয়, সেই মুহূৰ্ততে আমাৰ মনৰ মাজত আহি কলি উপস্থিত হৈছে বুলি আমি গণ্য কৰিব লাগিব। গতিকে ভাগৱতে আমাৰ জীৱনশৈলীৰ সমস্ত দিশ সুন্দৰভাৱে দি থৈ গৈছে। আমি মাত্ৰ আজিৰ দৰে চৰ্চা কৰি আমি প্ৰত্যেকখন ঘৰতে, প্ৰত্যেকখন সমাজতে, প্ৰত্যেকটো নামঘৰতে আমি যাতে ভাগৱত চৰ্চাৰ জৰিয়তে আমি উঠি অহা প্ৰজন্ম, আমাৰ সমাজৰ সকলো লোকক, আমাৰ শিশুসকলক আমি যাতে আধ্যাত্মিক আৰু নৈতিক শিক্ষাৰ মাজেদি আগুৱাই নিব পাৰোঁ, তাৰ কাৰণে আমাৰ সচেতনসকলে সদা সৰ্বদা চেষ্টা কৰিব লাগিব। আৰু তাৰ কাৰণে যিটো আপোনালোকে ত্যাগ কৰিব, তাৰ ত্যাগৰ প্ৰতিটো খোজৰ মূল্য হ'ব এটা এটা অশ্বমেধ যজ্ঞৰ সমান পুণ্য। এই কথা আমাক ভাগৱতে কৈছে। ইয়াৰ পৰৱৰ্তী পদে আমাক কি কৈছে আমি পুনৰ আলোচনা কৰিম। কৃষ্ণ